তিনিচুকীয়াত গণেশৰ মূৰ্তি বিসৰ্জন দিয়াৰ সময়ত উদ্ভণ্ডালি কৰিছে একাংশ যুৱকে আৰু তিনি উদ্ভণ্ডন যুৱকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে কিছু নীতি নিয়ম বান্ধি দিছিল বিসৰ্জনৰ সময়ত কি কি নিয়ম কৰিব লাগিব, কিন্তু তাৰ মাজত তিনি যুৱকৰ উদণ্ড ভক্তক আটক কৰিছে। তিনিজন উদণ্ড ভক্তক আটক কৰিছে। গণেশ চতুৰ্থীৰ মূৰ্তি বিসৰ্জনৰ নামত চৰম উদ্ভণ্ডালি কৰিছিল এই ভক্তকেইজনে। শ্ৰীপুৰীয়ৰ ডি জে বজোৱাৰ ক্ষেত্ৰত এই ঘটনা বাধা প্ৰদান কৰাৰ পিছতে আৰক্ষীৰ সৈতে তৰ্কত লিপ্ত হয়। সিমানতে শান্ত নাথাকে আৰক্ষীৰ সৈতে হতাহতি সুৰাপন কৰি উত্তেজনা সৃষ্টি কৰে একাংশ উদণ্ড যুৱকে। লগে লগে আৰক্ষীৰ বৃহৎ দলৰ দ্বাৰা পৰিস্থিতি নিয়ন্ত্ৰণ কৰা হয়, যি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল। তিনিচুকীয়াত গণেশৰ মূৰ্তি বিসৰ্জনত উদ্ভণ্ডালি কৰিছিল একাংশ যুৱকে, আৰু তাৰ ভিতৰত তিনিজন উদণ্ড ভক্তক আটক কৰিছে আৰক্ষীয়ে। আৰু আৰক্ষীৰ সৈতে হতাহতিত লিপ্ত হৈছিল, প্ৰথমতে তৰ্কত লিপ্ত হৈছিল, তাৰপিছত হতাহতি হয় আৰু সুৰাপন কৰি উত্তেজনাৰ সৃষ্টি কৰে একাংশ উদণ্ড যুৱকে। লগে লগে আৰক্ষীৰ বৃহৎ দলৰ দ্বাৰা পৰিস্থিতি নিয়ন্ত্ৰণ কৰা হয়।